নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনাৰ সকলো মই ইউটিউব চেনেল অমনিপ্ৰেজেণ্ট বুলি স্বাগতম জনাইছোঁ। আজি আমাৰ অসমীয়া থলুৱা খাদ্য খাবলৈ মন গ'ল, চ' সেইকাৰণে আমি আহিছোঁ এখন ৰেষ্টুৰেণ্টখন শিলপুখুৰীত অৱস্থিত উৰুকা ৰেষ্টুৰেণ্ট। এই উৰুকা ৰেষ্টুৰেণ্টৰ বহুত ৰিভিউ চালোঁ, ৰিভিউ ভালে পাইছোঁ, চ' সেইকাৰণে আমি ট্ৰাই কৰিবলৈ আহিলোঁ। চ' তেতিয়াহ'লে ভিডিঅ'লৈ সোমাই যাওঁ আৰু আপোনালোকক দেখুৱাই যাম তেওঁলোকৰ ইণ্টেৰিয়ৰ আৰু কি ধৰণৰ খাদ্য পৰিৱেশন কৰে। চ' স্কিপ নকৰি ভিডিঅ'টো চাই যাওক, ধন্যবাদ। এয়া উৰুকা ৰেষ্টুৰেণ্টখনৰ এণ্ট্ৰেঞ্চ। চ' সঁচাকৈ ভাল লাগিছে ভিডিঅ'লৈ সোমাই যোৱাৰ এই কাৰুকাৰ্য দেখি। এই উৰুকা ৰেষ্টুৰেণ্টখন 2017 চনতে মুকলি কৰিছিল। ৰেষ্টুৰেণ্টখনৰ মেইন এট্ৰেকশ্যনটো হ'ল এই ৰবটটো, আৰু এই ৰবটজনীৰ নাম হ'ল কাকলি। চ' ৰেষ্টুৰেণ্টখনে নতুন এটা টাচ দিবলৈ চেষ্টা কৰিছে। চ' সকলোৱে খুব ভাল পাইছে, নতুন এটা সোৱাদ পাইছে, আৰু সৰু ল'ৰা ছোৱালী থাকিলেতো আৰু ক'বই নালাগে, খুবেই ভাল পাব। চ' এই কাকলি ৰবটজনীয়ে সকলোৱে থেকেৰা টেঙা পৰিৱেশন কৰিছে। বাইদেউৰ কি হয়? থেকেৰা। এতিয়া আমাৰ সন্মুখত ষ্টাৰ্টাৰ পৰিৱেশন কৰিছে, আৰু ষ্টাৰ্টাৰত আছে পনীৰ বল, মিছা মাছৰ কাটলেট, আৰু ভাঙোন মাছ ভাজা, আৰু চিকেন ফ্ৰাই। আৰু এতিয়া এই সকলোবোৰ ষ্টাৰ্টাৰ আমি খাই আপোনালোকক কৈ আছোঁ কেনেকুৱা লাগিছে। ষ্টাৰ্টাৰ খোৱা হ'ল, এতিয়া আমি মেইন কৰ্চলৈ আগবাঢ়িলোঁ। মেইন কৰ্চত কি কি আইটেম আছে চাওঁ আহকচোন। এয়া চালাড, এয়া খাৰ, আৰু ওপৰত আচাৰ আছে, বিভিন্ন ধৰণৰ আচাৰ। এয়া মাছৰ কণী ভাজা, আৰু এয়া চিকেন বেঙেনা দি, আৰু এয়া প্লেইন ৰাইচ, মাটিমাহৰ দাইল, চব্জি, আলু চব্জি, আৰু বৰাৰ টেঙা। আৰু এইফালে আছে আলু ভাজি, আলু পিটিকা, আৰু এইফালে আছে প্লেইন ডাল, আৰু শেষত আছে নন ভেজৰ কাৰণে লোকেল ফিছ, আৰু ৰৌ মাছৰ আঞ্জা, আৰু লোকেল চিকেন কাৰী। চ' এইখিনি আছিলে মেইন কৰ্চ, আৰু এয়া হ'ল ডেজাৰ্ট, দৈ গুড়, কাষ্টাৰ্ড, আৰু গাজাৰ কা হালৱা। আৰু আমাৰ টোটেল বিল হ'ল 5 জনৰ 3150, চব টেক্স মিলাই। চ' ভিউৱাৰ্ছসকল, মোৰ এক্সপিৰিয়েঞ্চ গৈ ভাল লাগিল। খানাবিলাকো খুব সুস্বাদ্য, পূৰা অসমীয়া থলুৱা খাদ্য ইয়াতে আপোনালোকে পাব। লোকেল চিকেন, লোকেল মাছ, খুব সোৱাদ, আৰু ষ্টাৰ্টাৰটো ক'বই নালাগে, খুব টেষ্টি পাইছোঁ। ষ্টাৰ্টাৰ ডেফিনেটলি এবাৰ আহক যদি আপোনালোকে অসমীয়া খাদ্য গ্ৰহণ কৰিব খুজিছে, উৰুকালৈ আহিব পূৰা। চ' মোৰ এক্সপিৰিয়েঞ্চ ভালেই আছিলে, আৰু আজিলৈ ইমানেই, ইয়াতে সামৰিছোঁ। যদি ভাল পাইছে প্লিজ লাইক, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু বেল বাটন ল'ব নাপাহৰিব। ধন্যবাদ।